পুনৰ এটা এপিছডলৈ আপোনাক স্বাগতম জনাইছোঁ। এইবাৰ আপোনাক দেখুৱাব বিচাৰিছোঁ আজি আপুনি আপোনাৰ উচ্চ ৰক্তচাপ কেনেকৈ নিয়ন্ত্ৰণত ৰাখিব। যদি আপুনি উচ্চ ৰক্তচাপজনিত সমস্যাত ভুগি আছে, তেতিয়াহ'লে আপোনাক যোগাভ্যাসে এই সমস্যাটো দূৰ কৰাত সহায় কৰিব পাৰে। যদি আপোনাৰ ৱেইট অতি বাঢ়ি গৈছে, তেতিয়াহ'লে প্ৰথমতে আপুনি আপোনাৰ ৱেইটক নিয়ন্ত্ৰণ কৰিব লাগিব। ৱেইট নিয়ন্ত্ৰণ কৰিলেহে আপুনি আপোনাৰ ৰক্তচাপ নিয়ন্ত্ৰণত ৰাখিব পাৰিব, যদিহে আপোনাৰ ৰক্তচাপ আপোনাৰ ৱেইটজনিত কাৰণত হৈ আছে। তথাপি মই দেখুৱাব বিচাৰিছোঁ কেনেকৈ আপুনি উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত ৰাখিব পাৰিব, কেনেকুৱা ধৰণৰ যোগাভ্যাসে ৰক্তচাপ নিয়ন্ত্ৰণত ৰাখিব। আমি দেখুৱাব বিচাৰিছোঁ তেনেকুৱা কেইটামান যোগাভ্যাস। এই যোগাভ্যাসকেইটা কৰিবৰ কাৰণে প্ৰথমতে আপুনি আপোনাৰ মেটখনত ধুনীয়াকৈ চিধাকৈ শুই দিব, হাত কঁকালৰ দুই কাষত থাকিব। এইটো হৈছে এটা প্ৰাণায়াম, যিটো প্ৰাণায়াম উদ্ভাৱন কৰিছিল স্বামী শিৱানন্দ সৰস্বতীয়ে। এই প্ৰাণায়ামটো কোৱা হয় সহজ প্ৰাণায়াম নম্বৰ 1। হাত কঁকালৰ কাষত আছে, এতিয়া লাহেকৈ আপোনাৰ নাকেৰে উশাহ লৈ লৈ দুইখন হাত মূৰৰ ওপৰলৈকে লৈ যাব, উশাহ এৰি এৰি আকৌ আগৰ অৱস্থালৈকে ঘূৰি আহিব, আকৌ উশাহ লৈ লৈ যাব, উশাহ এৰি এৰি ঘূৰি আহিব। এনেকৈ আপোনাৰ হাত 10 বাৰ হ'ব। হাত 10 বাৰ হোৱাৰ পিছত আপুনি এখন এখন ভৰি কৰিব লাগিব। প্ৰথমতে উশাহ লৈ আপোনাৰ সৰু ভৰি ওপৰলৈ উঠাব, উশাহ এৰি নমাব, নেক্সট উশাহ লৈ বাওঁ ভৰি উঠাব, উশাহ এৰি নমাব। এনেকৈ দুখন ভৰি মিলি কিনে এবাৰ হয়, মানে এখন ভৰি এৰি এখন এখন দুখন ভৰি একেলগে উঠাব নালাগে। আকৌ এবাৰ দেখাইছোঁ, উশাহ লৈ সৰু ভৰি উঠাব, উশাহ এৰি নমাব, উশাহ লৈ বাওঁ ভৰি উঠাব, উশাহ এৰি নমাব। দুইখন ভৰি মিলি এনেকৈ এবাৰ হয়। তেনেকৈ আপুনি দৈনিক 10 বাৰকৈ, হাত 10 বাৰ, ভৰি 10 বাৰ, এনেকৈ অভ্যাস কৰক। এই দুটা মিলি কিনে সহজ প্ৰাণায়াম নম্বৰ 1 হয়। পৰৱৰ্তী এটা আসন দেখুৱাব বিচাৰিছোঁ। এই আসনটোৰ নাম হৈছে ভুজংগাসন। এই আসনটো কৰিবৰ কাৰণে প্ৰথমতে আপুনি পেট পেলাই শুই দিব, হাত আপোনাৰ বুকৰ দুই কাষত, এলবো দুটা ক্লোজ কৰি ৰাখিব, হাফ আপ, লাহেকৈ উশাহ লৈ লৈ ওপৰলৈ উঠি আহিব। স্বাভাৱিক উশাহ নিকাশত আসনটোত থাকিব 5ৰ পৰা 10 ছেকেণ্ড, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, উশাহ এৰি এৰি নমাই দিব। আকৌ এবাৰ দেখাইছোঁ, উশাহ লৈ ওপৰলৈ উঠি আহিব, স্বাভাৱিক উশাহ নিকাশত 5ৰ পৰা 10 ছেকেণ্ড ৰখি দিব, উশাহ এৰি এৰি নামি দিব। এনেকৈ এই আসনটো আপুনি দৈনিক 10 বাৰকৈ অভ্যাস কৰিব। পৰৱৰ্তী মই আকৌ এটা প্ৰাণায়াম দেখুৱাব বিচাৰিছোঁ। এই প্ৰাণায়ামটো কৰিবৰ কাৰণে প্ৰথমতে আপুনি বহি দিব, আপোনাৰ সুবিধামতে যিকোনো ধ্যান আসনত বহিব পাৰিব। প্ৰথমতে এই আসনটোক, এই প্ৰাণায়ামটো কোৱা হয় শীতলি প্ৰাণায়াম। এই প্ৰাণায়ামটোৱে আপোনাৰ শৰীৰটো কুল কৰি ৰখাত হেল্প কৰিব, লগতে আপোনাৰ শৰীৰৰ যি উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰিব। এই প্ৰাণায়ামটো কৰিবৰ কাৰণে প্ৰথমতে আপুনি জিভাটো বাহিৰলৈ উলিয়াই দিব, লাহেকৈ জিভাটো ফল্ড কৰিব, জিভাৰে উশাহটো টানি লৈ আহি উশাহটো গিলি চিন আনি চেষ্টত টাচ কৰিব। 5ৰ পৰা 10 ছেকেণ্ড উশাহ বন্ধ থাকিব, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, লাহে লাহে নাকেৰে উশাহ এৰি এৰি ওপৰলৈ উঠি আহিম। আকৌ এবাৰ দেখাইছোঁ, প্ৰথমতে জিভাটো উলিয়াই ফল্ড কৰিব, লাহেকৈ জিভাৰে উশাহটো টানি উশাহটো গিলি উশাহ বন্ধ ৰাখিব 5ৰ পৰা 10 ছেকেণ্ড, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, লাহে লাহে উশাহ লৈ লৈ ওপৰলৈ উঠি আহিম। এই প্ৰাণায়ামটো আপুনি দৈনিক 10 বাৰকৈ অভ্যাস কৰিব পাৰিব। যিসকলৰ কোল্ড কফৰ সমস্যা আছে তেওঁলোকে শীতলি প্ৰাণায়াম নকৰিব। পৰৱৰ্তী এটা প্ৰাণায়াম দেখুৱাব বিচাৰিছোঁ। এই প্ৰাণায়ামটো কোৱা হয় সহজ প্ৰাণায়াম নম্বৰ 7, যিটো প্ৰাণায়াম উদ্ভাৱন কৰিছিল স্বামী শিৱানন্দ সৰস্বতীয়ে। তো আহক আমি চাই লওঁ কেনেকৈ সহজ প্ৰাণায়াম নম্বৰ 7 কৰোঁ। এই প্ৰাণায়ামটো কৰিবৰ কাৰণে প্ৰথমতে আপুনি যিকোনো ধ্যান আসনত বহিব, তাৰপিছত আপোনাৰ বাওঁ হাত চিন মুদ্ৰাত ৰাখিব, সোঁহাত ৰাখিব নাচিকা মুদ্ৰাত, সোঁহাত নাচিকা মুদ্ৰাত ৰাখি লাহেকৈ আপোনাৰ বুঢ়া আঙুলিটোৰে সোঁ নাক বন্ধ কৰিব, লাহে লাহে বাওঁ নাকেৰে উশাহ ল'ব। এতিয়া অনামিকা আঙুলিৰে বাওঁ নাকটো বন্ধ কৰি লাহে লাহে সোঁ নাকেৰে উশাহ এৰি দিম,
এবার সোনাকেরে উশাহ লম, বুড়া আঙুলিটোরে সোনাক বন্ধ করে বাওনাকেরে উশাহ এড়ি দিম। এনেকৈ এটা রাউন্ড হয়, সোনাকেরে উশাহ লল, বাওনাকেরে এড়িলো, বাওনাকে ললো, সোনাকে এড়িলো, এনেকৈ এটা রাউন্ড কমপ্লিট হয়। এনেকৈ আপনি দৈনিক দহৰ পৰা বাৰ বাৰ অভ্যাস কৰিব পাৰে। এই যিটো প্ৰাণায়াম, এই প্ৰাণায়ামটো আপোনাৰ উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰিব। তো দৈনিক অভ্যাস কৰক সহজ প্ৰাণায়াম নম্বৰ 7, সহজ প্ৰাণায়াম নম্বৰ 1, ভুজংগাসন, শীতলী প্ৰাণায়াম, আপুনি আপোনাৰ উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত ৰাখক।